দাদাৰ নাম মানে মৃদু দা আৰু আমি সৰুৰে পৰা মাতোতে মিদাই মাতো আৰু তাই সেইকাৰণে মাতিছে কালিৰ পৰা কেইটাতে দাদাই ভাবিছে বহুত গৰম পৰিব ঠাণ্ডা বেছি সেয়া মই কৈছোঁ মই বোলো ভাল জেকেট এটা পিন্ধি জানো জেকেট পিন্ধা আমি খাই আছোঁ এতিয়া নাটছ এয়া আৰু মায়েৰা কি খাইছে ৱাও Male ki nahi? Mayra kaisa male? দাদা আৰু জান সেইফালে আগে গৈ আছে হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আজি ছেকেণ্ড ডে আজি চানডে দাদা আছে আৰু ৰাতিপুৱাৰ পৰা ইমান অকল খাইছোঁহে আৰু ৰাতিপুৱা জাৰ্মান ব্ৰেকফাষ্ট আপোনালোকে যেনেকৈ দেখুৱালোঁ এটা ক্লিপ জাৰ্মান ব্ৰেকফাষ্ট কৰিলোঁ আৰু এতিয়া লাঞ্চ চাঞ্চ কৰি পেলাই আমি ওলাই আহিছোঁ আমাৰ পিছফালে ৰ'দ ওলাইছে তাৰপিছত এতিয়া আমি ওলাই আহিছোঁ দাদাক পিছফালৰখিনি আমাৰখিনি দেখুৱাওঁ আমাৰ খেতি মাটিখিনি যোনখিনি চবেই দেখিছে হা অঁ মিছো অঁ মিছে দা অঁ এয়া ৰ'দ ওলাইছে অঁ এইটো মিতে দা তোক যে মই মিদা কৈ আছোঁ মই আমাৰ দাদাৰ নাম মানে মৃদু দা আৰু আমি সৰুৰে পৰা মাতোতে মিদাই মাতো আৰু তাই সেইকাৰণে মাতিছে কালিৰ পৰা কেইটা যে নাম দিছে আৰু দাদাক তাই মানে কনফিউজ হৈ গৈছে কি বুলি মাতিম আৰু এতিয়া পোহৰটো দেখি পেলাই দাদাই ভাবিছে বহুত গৰম পৰিব ঠাণ্ডা বেছি সেয়া মই কৈছোঁ মই বোলো ভাল জেকেট এটা পিন্ধি জানো জেকেট পিন্ধা পতি আছোঁ সেয়া অঁ ইয়াত পোহৰটো এনেই মানুহে দেখিলে ভাবিব বহুত ৰ'দ দিছে আৰু বহুত গৰম হ'ব কিন্তু পোহৰহে এইটো বেলেগ একো নাই নকলি ৰ'দ অঁ এইফালে চব পথাৰ সেইটো হেৰি এয়াৰপৰ্ট সেই প্লেন দেখি আছ সেইখিনি বহুত মানে বহুত দেৰি ৰখি থাকিলে চাগে অকণমান গৰম হ'ব আৰু কিন্তু এনেই পটককৈ আহি পেলাই থিয় দিলে কিন্তু হেৰি নহয় গৰম নহয় দিব পৰা নাই চকুৱে মেলিব পৰা নাই মই বহুত দিনৰ মূৰত আমি এইফালে আহিছোঁ ঠাণ্ডা দিন হোৱাৰ পৰা অহাই নাই দুপৰীয়া টাইমতে হেৰি ধুনীয়াকৈ ওলাইছে ৰ'দটো এতিয়া একচুৱেলি আমি বাছে দি পেলাই হেছলিংগেনলৈ যাম খ্ৰীষ্টমাছ মাৰ্কেট হৈছে তাতো দাদাক বোলো দেখুৱাই লওঁ কাৰণ সেইখন বহুত অল্ডেষ্ট খ্ৰীষ্টমাছ মাৰ্কেট হয় আৰু জাৰ্মানীৰ ভিতৰত কেই নম্বৰ আৰু তাতো আপোনাৰ বহুত এইখন ফ্লাইট চা গৈছে এৰোপ্লেন অঁ নেক্সট উইক আমি এৰোপ্লেনতে থাকিম আৰু আমি একচুৱেলি নেক্সট উইকে গৈ আছোঁ অঁ এইবাৰহে ফিল হ'ব আৰু এইবাৰ তাই গাটো লাগিব মানে অহাৰ পিছত চব খালী লাগিব যে অঁ তাত গৈও ফূৰ্তি পাব সেয়া আৰু এতিয়া প্লেন সেইটোৱে আমি এছলিংগেন যাওঁ আৰু আপোনালোকে চাই থাকক ব্লগটো তাক ফটো মাৰিছোঁ মই ইমান ঠাণ্ডা
Oh, snowball. Huh? এইটো ল'ব পাৰা এটা কি কৰে স্ন'বল খাই ঠাণ্ডা নহয় এইটো হেৰি হয় বিস্কিট টাইপৰ এটা লোৱা কাৰ কাৰণে আমি তিনিটা ভগাই খাম আকৌ এয়া চল ইমান ধুনীয়া ধুনীয়া চল আহিছে মই চালোঁ কিন্তু বহুতে কষ্টলি আৰু ইয়াতে আছে এয়া ল'বা নেকি চিনামন ৰোল ইয়াতেও উলেনৰ বস্তু বেচিছে ইমান ধুনীয়া ধুনীয়া বহুতে গৰমৰ বস্তু বেচিছে আৰু ভালো লাগিছে মানুহ আহিছে যে আজি ছানডে চব মানুহে ইয়াতে আহিছে আৰু এইখন মানে সৰু হয় আমি এতিয়া জাষ্ট সোমাইছোঁহে দাদাহঁতৰ ঠাণ্ডা লাগিছে চাহ লৈছে চাহ খাই খাই আমি আগলৈ যাম সেয়া মাইৰা ধৰিছে টোপনি কিন্তু তাই নুশুৱে ইমান টোপনি ধৰিছে তথাপিও নুশুৱে পাই ছোৱালীজনী আৰু এয়া চাওক এইটো হ'ল এছলিংগেনৰ চবতছে অল্ডেষ্ট বহুতেই ডাঙৰ হয় ভিতৰত যোৱা নাই বাৰু এতিয়া বন্ধই আছে কিন্তু বহুত ডাঙৰ হয় Anyway, I can find out those guys. Baba, so big lollipop. ভাল ভালনে খাবলৈ ভিতৰত একো নাই ভিতৰত একো নাই অনলি হেৰি বেজেল দিছে আমি খাই আছোঁ এতিয়া নাটছ এয়া আৰু মায়েৰা কি খাইছে ৱাও বিগ বিগ তাই সেইটোৱে ভাল পাইছে তাই নাখায় এইটো টান তাইৰ কাৰণে হেৰি টান হ'ব ইয়াতে ৰখি ৰখি মায়েৰা চাওকচোন ইমান ঠাণ্ডাটো তাই একদম খোজকাঢ়িব লাগে মামাকৰ হাতত ধৰি ধৰি দেউতাকে ৰেপ কৰিছে জান আমাৰ দুটাক পাত্তাই দিয়া নাই আৰু আমি কি যি কওঁ সেইটোৰ অপজিট কৰে কিন্তু মোৰ মায়েকে যদি সেইটো কথাকে কয় একে কথা তেতিয়াহে তাই কৰিছে অঁ মাইৰা মাইৰা গম পাই গৈছে মই কথা কোৱাই চলি আছে বুলি ব্লগ আৰু এইখিনি গেট খ্ৰীষ্টমাছৰ এইখিনি ভাল লাগে আৰু বহুত ধুনীয়া এয়া বহুত ধুনীয়া ষ্টাৰ আমি একচুৱেলি ফুৰিলোঁ খ্ৰীষ্টমাছ মাৰ্কেটৰ ভিতৰত অকণমান নাচ চাচো খালোঁ খাই মেলি এতিয়া এইফালে আহিছোঁ আৰু বাছ ষ্টপৰ ফালে কিন্তু একো খোলা চোলা নাই চ' এতিয়া গুচিয়ে যাওঁ নেকি নাযাওঁ গুচিয়ে যাওঁ আৰু লাহেটোৱে কিমান ফূৰ্তি তাই কালি এতিয়া দাদা গুচি যাব ৰাতিপুৱাই তাইটোতো শুই থাকিব ৰাতিপুৱা উঠিয়ে তাই একদম হুলস্থুল লাগি যাব যেন লাগিছে মোৰ
ক'ত গ'ল মায়েৰা গোটেইখন দৌৰি ফুৰিছে আমি ইয়াতে বহি আছোঁ বাছলৈ মানে আৰু 20 মিনিটমান আছে সেইকাৰণে আমি ইয়াতে বহি আছোঁ কি কৰিম আৰু মায়েৰা পূৰা মস্তি কৰিছে মই সেইকাৰণে মেইন ৰাস্তাত যোৱা নাই মেইন ৰাস্তাত গ'লে মায়েৰা মানে বহুত দৌৰি থাকিব যে য়েছ মায়েৰাক দেখুৱাব লাগে মানে মায়েৰা চিঞৰিছে খোৱা পিজ্জা ঠাণ্ডা হৈ যাব তুমি হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু আজি ইমান বতৰ ভাল দেখিছেনে একদম পূৰা ৰ'দ দিছে কিন্তু ঠাণ্ডাও আছে বাৰু ইয়াতে এতিয়া ছিগনেলৰ কাৰণে ৰখি আছোঁ আমি গাড়ীখনহে গ'ল চ' আজি ৰাতিপুৱাই দাদা গ'লগৈ একদম ইমান মনটো বেয়া লাগিছে নহয় মানে কান্দো লাগিছে পিছত মোৰ চকু পানীও ওলাইছে মানে ইমান কম দিনৰ কাৰণে আহিলে সদায় এনেকুৱাই লাগে ন আলহী যোৱাৰ পিছত আলহীয়ে হৈছে এতিয়া ঘৰৰ মানুহটো ইমান দূৰত আকৌ কেতিয়া লগ পাম আমি বাৰু গৈ আছোঁ অসমলৈ এইটো উইকতে চ' সেইকাৰণে কেইদিনমানৰ পিছত লগ পাম আৰু নিউ ইয়েৰত দাদাহঁতো অসমলৈ আহিব তেতিয়া আকৌ লগ পাম তেতিয়া চবকে আপোনালোকৰ লগত চিনাকি কৰাই দিম আৰু এইকেইদিন একদম ঘৰটো ইমান ভাল লাগি আছিলে ঘৰত একদম হুলস্থুল মায়েৰাটো আমাৰ কথা নুশুনে দাদাই আমি যোনটো কওঁ তাই সেইটো নুশুনে কিন্তু ছেইম কথা দাদাই ক'লে তাই শুনে সেইটোৱে হৈছে আৰু চব কৰিব লাগে মানে তাইৰ মতে দাদাই খুৱাবও লাগিব তাইক চব কৰাব লাগিব খেলিবও দাদাৰ লগতে এনেকুৱা আছে এতিয়া ৰাতিপুৱা উঠি পেলাই মানে দাদাৰ আজি একদম ৰাতিপুৱাই গৈছে 5টা বজাত আৰু তাইতো শুই আছিলে ইয়াতেতো বহুত ৰাতি হৈ থাকে ন 5টা বজা মানে 8টা বজাত পোহৰ হয়হে তাৰপিছত তাই শুই আছে কাৰণে তাইক মতা নাছিলে ৰাতিপুৱা উঠিয়ে তাই মানে প্ৰথম চাই আছে মামী ক'ত মানে মোক মামী বুলি মাতিব লাগে কিন্তু তাই কি কয় আগৰ পৰা সৰুৰ পৰা মোক মামা মাতে ন ইয়াতে একচুৱেলি জাৰ্মানীত মাকবিলাকক মামা মাতে তো সেইকাৰণে মোক সৰুৰে পৰা তাই মামা মাতিলে এতিয়া মামা বুলি মই যদি মোৰ মায়েকক শিকাওঁ মানে মামা বুলি মাতে তাই মানে কনফিউজ হৈ গৈছে তো তাই মুখত যি আহিছে চব দিয়ে মাতিছে মই এতিয়া দাদাক যি বুলি মাতোঁ মিদ্দা মাতি থাকোঁ এনেই দাদাৰ নাম মানে মৃদু দা তো তাই মাজে মাজে মিদ্দাও মাতিব মাজে মাজে আংকলো মাতিব মাজে মাজে মামাও ক'ব মামীও ক'ব চব ক'ব মানে বেলেগ জমনি হৈছে আৰু ৰাতিপুৱা উঠি সেইকাৰণে বিচাৰি ফুৰিছে আমি কৈছোঁ আৰু অফিচ গৈছে কাম আছে এনেকৈ বুলি কৈ পেলাই তাইৰ মনটো বহুত বেয়া এতিয়া মোক সুধিব কিতাৰ পৰা আনিবলৈ আহিছোঁ মানে এতিয়া সুধিব লগ পালে ব'লক হাতটো মোৰ বিষাই গৈছে ইমান লেকচাৰ মাৰিছোঁ খোজো কাঢ়িছোঁ এনেকুৱা ৱেডাৰ হ'লেহে ভাল লাগে হয়নে এই ঠাণ্ডা দিনত যে সদায় মোৰ মনত পৰে আগতে মা মই এনেকৈ খুৰাৰ ছোৱালীকেইজনী এনেকৈ কৰি পেলাই বহি লেকচাৰ মাৰোঁ আৰু জলফাই পিটিকা বনাই খাওঁ বেলেগ ভাল আছিলে সেইবিলাক দিন এতিয়া মনত পৰে সেইবিলাক ব'লক এতিয়া মায়েৰাক লৈ লওঁ